পোনপ্ৰথমে মই প্ৰভু যীশুখ্ৰীষ্টক ধন্যবাদ মোৰ অন্তৰৰ পৰা ধন্যবাদ দিছোঁ, কিয়নো ঈশ্বৰে প্ৰভু যীশুৱে আমাক আজি পবিত্ৰ দিনত বহুত ঘাত প্ৰতিঘাতৰ মাজেৰে বচাই পেলাই আনিলে আৰু আমাক সকলোকে এই সময়ত একগোট কৰি পেলাই পবিত্ৰ বাক্য শিক্ষা ল'বৰ কাৰণে আমাক সুযোগ দান দিলে। দ্বিতীয়তে মই আপোনালোক সকলো মিডিয়া আমাৰ ভাই বন্ধুসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ এই পবিত্ৰ দিনত পবিত্ৰ কথাবোৰ বিলাবলৈ আজি আপোনালোকৰ মিডিয়াৰ থ্ৰুৱেদি আমি সক্ষম হ'লোঁ। মই এটা মেছেজ দিব বিচাৰিছোঁ, আজিৰ এই দিনটো 35 লক্ষ আমাৰ এই বিটিয়াৰবাসীক শান্তি আনক, প্ৰগতি আনক আৰু আমি সকলোৱে ইউনাইটেডলি আমাৰ এই বিটিয়াৰত থকা ৰাইজৰ কাৰণে বা জনসাধাৰণৰ কাৰণে আমি সকলোৱে আগবাঢ়ি যাব পাৰোঁ এই কামনাৰে প্ৰভু যীশুখ্ৰীষ্টৰ নামত সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু শুভেচ্ছা দিছোঁ 2022 চনৰ নতুন বছৰত আমি সকলোৱে যে শান্তিৰে আগবাঢ়ি যাব পাৰোঁ। ঈশ্বৰে আমাক সকলোকে কৃপা কৰক আৰু আমাক সকলোকে লিড কৰক। থেংক ইউ। হয়, এইটো পজিটিভলি আমি সকলোৱে ল'ব লাগিব, কিয়নো খায়ে আমাৰ জীৱনটো আমি ধ্বংস কৰিছোঁ। বহুত ডেকা ল'ৰা ছোৱালী এনেকুৱা মানে এণ্টি ছ'চিয়েল এলিমেণ্টবোৰত ইনভল্ভ হৈ যায় নতুন বছৰত। এই নৱবৰ্ষত যে আমি এনেকুৱা নহয়, আমাৰ যি গভমেণ্ট অফ আছামৰ যি প্ৰচেষ্টা বা যিটো চিন্তাধাৰা, এইটো আমি সকলোৱে সলাগিব লাগিব আৰু সকলোৱে সহায় কৰিব লাগিব। যদিহে ৰাইজে সহায় কৰে, আমাৰ নৱ মানে কি কয় জেনেৰেশ্যনে, নতুন জেনেৰেশ্যনে যেন আমাক চৰকাৰক সহায় কৰে, এই কামনাৰে মই এই নতুন আমাৰ নতুন চাম যি ল'ৰা ছোৱালী সকলোকে মই শুভেচ্ছা জ্ঞাপন কৰি পেলাই নতুন ৰাস্তাৰে নতুন চিন্তাধাৰাৰে আগবাঢ়ি যাবৰ কাৰণে অনুৰোধ কৰিলোঁ।